আপোনালোকৰ ওচৰলৈ আহিলোঁ। আগৰ ভিডিঅ'টো চাই নিশ্চয় ভাল পাইছে। আজি এটা ঘৰুৱা দিহাই লৈ আহিছোঁ আপোনালোকৰ, যাতে অতি সহজতে এই প্ৰাৰ্থনা ঘৰত যিবিলাক বস্তু বাচন বৰ্তনবিলাক আছে, তেল লাগি বহুত লেতেৰা হয় আৰু এইবিলাক ধুবলৈ বহুতেই কষ্ট হয়। মই আপোনালোকক আজি এনেকুৱা এটা সহজ উপায় দিম যিটোৰ সহায়ত আপুনি অতি সহজতে চাফা কৰিব পাৰে। আৰু ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। এয়া দেখিছে, আমি লৈছোঁ বিলাহী আৰু কৰ্দৈ, আৰু কৰ্দৈটো মোৰ ঘৰত আছে বাবে লৈছোঁ। আপোনালোকৰ যদি কৰ্দৈ নাই তেনেহ'লে কোনো কথা নাই, আপোনালোকে বিলাহীয়ে লৈ ল'ব তিনিটা চাৰিটা। আপোনালোকৰ যিমান বাচন থাকিব তাৰ ওপৰত আপোনালোকে এটা আইডিয়া কৰি কিমানটা বিলাহী ল'ব এইটো চাই ল'ব, আৰু কৰ্দৈ থাকিলে কৰ্দৈ লৈ ল'ব, নহ'লে আপোনালোকৰ যদি নাই তেনেহ'লে আপোনালোকে নেমু টেঙাও লৈ ল'ব পাৰে, যিকোনো টেঙা হ'লেই হ'ব। বিলাহীটো বহুত ভাল, এনেকৈ ডাঙৰ ডাঙৰকৈ টুকুৰা কৰি ল'ব। মই ডাঙৰ ডাঙৰকৈ টুকুৰা কৰি লৈছোঁ। এতিয়া সেইখিনি মই এটা প্ৰেছাৰ কুকাৰত ভৰাই ল'ম। দেখিছে কুকাৰটোত মই পানী ভৰাই লৈছোঁ। এতিয়া যিখিনি মই কাটিলোঁ বিলাহী আৰু কৰ্দৈ গোটেইখিনি ইয়াতে ভৰাই দিম। আপোনালোকে এনেকুৱা টিপছ কিজানি কেতিয়াও পোৱা নাই, আৰু আপোনালোকে ট্ৰাই কৰি চাব, ইমানেই ধুনীয়া চাফা হৈ যায় মানে, আৰু আপোনালোকে মাজিব লগা নহয় আৰু বালি বা পিতাম্বৰি কোনো প্ৰয়োজনেই নাই এইবিলাকৰ। এয়া দেখিছে কেনেকুৱা দাগ হৈ গৈছে, পানীত দাগ লাগি গৈছে এইবিলাকৰ, এইটো কপাৰৰ হয় টিলিঙা। আপোনালোকে এনেকৈ যিবিলাক বস্তু খুলি ল'ব পাৰে খুলি সৰু কৰি ল'ব যাতে কুকাৰটোৰ ভিতৰত সোমাব পাৰে। মই চববিলাক খুলি লৈছিলোঁ যে সোমাই দিছোঁ চব, আৰু বস্তুবিলাক যাতে পানীত ডুবি থাকে, পানীত ডুবিলেহে তাক চাফা কৰিব পাৰিব, নহ'লে চাফাই নহ'ব। মই চববিলাক ভৰাই দিছোঁ যিমানখিনি পাৰোঁ, আৰু মই পানী অকণমান আৰু দি দিম যিহেতুকে পানী ভিতৰত সোমাই থাকিব লাগিব বাচনখিনি ডাঙৰ, যিহেতুকে মই এইটো হেঁচি ভিতৰত ভৰাই দিছোঁ। দেখিছে আৰু মই অলপমান পানী দি দিলোঁ গোটেইখিনি সময়, দেখিছে চাগে কিমান লেতেৰা হৈছিল। এতিয়া মই এইটো ঢাকনিখন লগাই মই চাৰিটামান হুইচেল আহিবলৈ দিম। মই গেছত পাতি দিলোঁ, এয়া মোৰ চাৰিটা হুইচেল গুচি গৈছে। মই এতিয়া ঠাণ্ডা হ'বলৈ দি দিছোঁ, এতিয়া ঠাণ্ডা হ'লে মই এইটো খুলিম, একদম ঠাণ্ডা হ'বলৈ দিব। ঠাণ্ডা হৈ গ'ল, দেখিছে বহুত গৰম, মইতো এতিয়া ধৰিব পৰা নাই, কৰচখনেৰে হেতাখনেৰে মই ওলাই দিছোঁ। আপোনালোকে দেখিছে চাগে কালাৰটো চেঞ্জ হৈ গৈছে, বহুত লেতেৰা আছিলে এইবিলাক, আৰু পানীখিনি দেখি গমেই পাইছে চাগে কিমান লেতেৰা ওলাই গৈছে। এতিয়া মই চাফ পানীৰে ধুই আপোনালোকক দেখাম কিমানখিনি চাফা হৈছে, চাই ল'ব। পানীখিনি চালে আপোনালোকে গম পাব ইমান চাফা পানীখিনি এতিয়া কিমান লেতেৰা হৈ গ'ল। ঘণ্টাৰ কাম আপোনালোকে মিনিটতে কৰিব পাৰিব এনেকৈ। মই এইবিলাক চববিলাক এতিয়া চাফা পানীত ধুই লৈ আহিম আৰু আপোনালোকক দেখাম এটা এটাকৈ কিমানখিনি চাফা হৈছে, আপোনালোকে নিজে চাব পাৰিব। মই এইবিলাক একদম চাফা পানীত ধুই আনিলোঁ এতিয়া, আৰু মই শুকান কাপোৰে চাফ কৰি দেখাই আছোঁ, চাওক আপোনালোকে কেনেকুৱা চাফা হৈছে, একদম চাফা হৈ গৈছে। এইখনটো দেখিছিলে কিমান লেতেৰা আছিলে, এইখনো একদম পূৰা চাফা হৈ গৈছে। আপোনালোকে নিশ্চয় কৰি চাব, মাত্ৰ চাৰিটা হুইচেল দি দিব আৰু বাচন একদম চকচকীয়া চাফা হৈ যাব। দেখিছে চাগে, আৰু ভিডিঅ'টো যদি ভাল পায় তেনেহ'লে শ্বেয়াৰ কৰি দিব যাতে আৰু কোনোবাই মোৰ ভিডিঅ'টো চাই ইয়াৰ লাভ অলপ ল'ব পাৰে, অতি কষ্টৰ পৰা ইয়াতে যাতে মুক্ত হয়, অতি সহজে প্ৰাৰ্থনা ঘৰৰ বস্তুবিলাক সোনকালে চাফা কৰি ল'ব পাৰে। তেনেহ'লে আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই থাকিব, আৰু মই এনেকুৱা নতুন নতুন টিপছ আনি থাকিম আপোনালোকৰ সুবিধাৰ কাৰণে, আৰু মই বহুত কষ্ট কৰি আপোনালোকৰ কাৰণে ভিডিঅ'টো বনাই বনাই আনো। আৰু আপোনালোকে চালে আৰু ভাল পালে লাইক এটা কৰিলে মই বহুত মোৰ যে কষ্টখিনি যে কামত আহিছে এনেকুৱা লাগে, আৰু আপোনালোকে লাইক শ্বেয়াৰ নিশ্চয় কৰিব।